স্থায়ী নিযুক্তি দাবি আজ যাপুর ইয়ে দেখুবে ওষা ঠিকা যে স্বাস্থ্যকর্মী মানে অনেক আজ সে দেখুবে আজ জেলাপাল সে গোটে মেমোরেডাম দেবে তাহত জেলার স্বাস্থ্য অধিকারী যা রয়েছেন তাঁর মেমোরেডাম দেবে এবং সবুঠ গুরুত্বপূর্ণ কথা হচ্ছে যেতবে সরকার স্থায়ী নিযুক্তি কথা উঠেছেন সেতবে দেখবে যে মানে দীর্ঘ বর্ষ ধরিকি সেবা যোগাই আসুক সে আজ রাজ্য ও কারণ গোটি সময় কোভিড সময়ের সে নিজক উৎসর্গীকৃত করে কিপর ভাবে লোক ঠিক সেবা মিপার এবং সেবা যোগ ৰাজৰাস্তাৰে চিধাচ আলোচনা কৰিব আজি কোন আৱশ্যক পাৰিলা আজি আপোনাৰ ৰাস্তা ওলাই নমস্কাৰ প্ৰথম কথা হ'ল যে দীৰ্ঘদিন আমি স্বাস্থ্যসেৱাৰে নিজিত ৰ ৰাষ্ট্ৰীয় আমাৰ যি অঁ স্বাস্থ্য কাৰ্যক্ৰম এডছ নিিয়ন্ত্ৰণ সোচাইটি তাৰ দীৰ্ঘ কৰ্মচাৰী মানে দীৰ্ঘ পোন্ধৰ কোডিয়ে বৰষৰুট লেবল স্বাস্থ্যসেৱা প্ৰদান কৰি আছুচ কিন্তু বৰ দুখৰ বিষয় যে চৰকাৰ সতন হাজাৰ কৰ্মচাৰীক ঠিকা নিযুক্তি প্ৰথা উচ্ছেদ কৰি স্থায়ী কলে কিন্তু আম দুখ শুনিলে নাই তে আমি বাধ্য হৈ পাখাখি দশ র বার হাজার কর্মচারী আজকে ওল্লাইছু সরকার পাখি আমার প্রথম দাবি যে আমি স্থায়ী নিযুক্তি দিয়া যাও যদি স্থায়ী নিযুক্তি দিয়া নাই আগামী দিনের আমি রাজার ওল্লাইবু এইটা হচ্ছে তার প্রথম পাহাচ এবং ভুবনেশ্বর আমি শক্তি প্রদর্শন করবু এবং আগামী দিনের সমস্ত প্রকার স্বাস্থ্যসেবা আমি ঠপ করা প্রতিশ্রুতবদ্ধ তুমি চৰকাৰ আমি মুখ্যমন্ত্ৰীক নৱেদন কৰোঁ যে আমাৰ দাবী শুনানু তুৰন্ত আমাক নিয়মিত কৰোঁ ইয়ে কথা ৰ যে বিভাগক স্থায়ী নিযুক্তি আজি আপোনাৰ ৰাজৰাস্তা কৰি কেবাৰে অৰকাৰ কাম কৰী পোন্ধৰ কোডিয়ে বৰ্ষ এই নিযুক্তি পিলা মানে অতি আৰুেট্ৰে বি ৰেগুলাৰেচন হৈচাৰিলা আমাৰ বি হ'ব আমাৰ যোন অ জেনুইন ডিমাণ্ড অ ডিমাণ্ডু কনচিডৰ কৰি পাৰিব কিন্তু ଆମେ ଯେହେତୁ ଦେଖୁଛୁ ବାରମ୍ବାର ଗଭର୍ଣ୍ଣମେଣ୍ଟ ସହିତ ଡିସ୍କସନ୍ ଲିଆସିଂ ହେଲା ପରେ ବି ସେମାନେ ଆମ କଥା ଶୁଣୁନାହାଁନ୍ତି ତେଣୁକରି ଆମେ ବାଧ୍ୟ ହୋଇକି ଏ ପନ୍ଥା ଅବଲମ୍ବନ କରୁଛୁ ଆମେ ଆଜି କଲେକ୍ଟର ଆଉ ସି ଡ଼ିଏମ୍ଙ୍କ ମାଧ୍ୟମରେ ମେମୋରାଣ୍ଡମ୍ ସବିଟ୍ କରିବୁ ସରକାରଙ୍କୁ ତା'ପରେ ଆମେ ଆମର ଯାହା ଅଛି କାର୍ଯ୍ୟକାରୀ ଯେମିତି ହେବ ତା'ପରେ ପରେ ଗୋଟିଏ ଷ୍ଟେପ୍ ଆମେ ଯିବୁ পক্ষে দেখুবে ইয়ে পুরা চিত্র দেখুথে আমি আপনার দেখায়ী নিযুক্তি দাবি কিপর ধারণার বসি এবং এমনি বর্তমান যাবে সিধাস জেলাপাল এবং যেন তা দাবিপত্র দেবে যে কথা উঠুচি আপন মানে বিগত কেত বর্ষ ধর কি লোক মান সেবা করে আসুক আজ এমি কবশ্যক আপন মানে নিজ হক রাস্তা ওল্লা নমস্কার আমি পনেরো বর্ষ পরে আমার হয়ে যাবাননি মানে দীর্ঘ পনেরো বর্ষ হয়ে যা করছেন কোভিড সময়ের দেশে যেত কোভিড সময় যে আতঙ্ক খেলে সেতবে আমার কর্মচারী মানে জীবনক বাজি লগাই কাম করছেন তাহলে বি সরকার সত্তবন হাজার লক্ষ্য স্থায়ী নিযুক্তি দে ভাবিলে না ତେଣୁ କରି ଆମେ ମାନେ କ'ଣ କ'ଣ କାର୍ଯ୍ୟକ୍ରମ ରହିଛି ଯଦି ବି ଆପଣ ଦାବିପତ୍ର ଦେଲା ପରେ ବି ଯଦି ସରକାର ନ ଶୁଣନ୍ତି ତାହେଲେ ଆମେ ଆମର ସମସ୍ତ କାର୍ଯ୍ୟ ସ୍ୱାସ୍ଥ୍ୟ ବିଭାଗର ସମସ୍ତ କାର୍ଯ୍ୟ ଆମ ଦ୍ଵାରା ଯାହା ହଉଛି ଆମେ ଠପ୍ କରିବ ବୋଲି ନିଷ୍ପତ୍ତି ନେଇଛୁ ଇଏ ଇଏ ସିଧାସଳଖ କଥା ଶୁଣୁଥିଲେ ଆଜ୍ଞା ଇଏ ସରକାର ଯେଉଁ କଥା କହୁଛନ୍ତି ସ୍ୱାସ୍ଥ୍ୟ ସେବାକୁ ପ୍ରାଧାନ୍ୟ ଦେଉଛନ୍ତି ଆପଣମାନେ ପୁଣି ନିଷ୍ପତ୍ତି ନେବେ ଯେ ସ୍ଵାସ୍ଥ୍ୟ ସେବାକୁ ଠପ୍ କରିବେ କାମ କରିବେନି କିନ୍ତୁ सरकार केमती आउँ कथा शुण आमे सरकारको सिडिएम ए कलेक्टर मुख्यमंत्री को आज दाबीपत्रबु ए दाबीपत्र देलापे बार तारिख रु उस किडिए तारिक पर्यन्त आमे असहयोग आंदोलन गरौँ जे ए सरकार कि नेच नचेतन् आमु रेगुलर पदक्षेप न निय आम आसन एकै तारिखेर भुवनेस रास्तै आम शक्ति प्रदर्शन गरौँ ता सरकार न मात्रै कम स्टेप निया बसि आलोचना संघ निष्पत्ति नब हा पक्ष इ सु इ आज्ञा देखि आपतमा राजाको ओहाउ यदि सरकार आपुण पर्वर्ती पर्यावरण आप कार्यनुष्ठान ग्रहण गरे निश्चित भावे पवर्ती पर्यावरण सरकारको जन जो दीर्घ रु कि वर्ष धरि आमे तृणमूल स्तर जो स्वास्थ्यसेवा समस्तै पहचे आसु সেই জাতিপাৰিব চৰকাৰ স্বীকাৰ কৰি নাই তৃণমূল স্তৰৰু অপৰ অপৰ পৰ্যন্ত চে যে স্বাস্থ্যসেৱা যায় সেই স্বাস্থ্যসেৱাৰে কেৱল এন এচ এম আনাল হেল্থ মিছনৰ যোন কৰ্মচাৰী মানৰ অৱদান অতুলনীয় আৰু যদি সেই আম কথা নশুতি আৱন হাজাৰ কৰ্মচাৰী কু স্থায়ী নিযুক্তি দলে বহুত বঢ়িয়া পদক্ষেপ নেলে আমি চৰকাৰক স্বাগত যোগ্য কৰিছোঁ কিন্তু বাৰ হাজাৰ কৰ্মচাৰী এতিয়া বঞ্চিত হলে যদি বঞ্চিত হ'ব ত আমি যোগ আন্দোলন কৰিব সৈতে আমি ৰাজৰাস্তবু এখন চৰকাৰক দেখাইদেৱ যে আমি এ স্বাস্থ্যসেৱাৰে কিপৰি বিপৰ্যয় হ'ব এশা ৰাজ্য কিবাৰ বঞ্চিত ৰব ইয়ে শুণু চিধাচল প্ৰত্ৰিয়া যি দে স্বাস্থ্যকৰ্মী মানে ৰো কথা যে এই নিযুক্তি এমানকৰ মুখ্য দাবী ৰোঁ যে সতন হাজাৰ কৰ্মচাৰীক স্থায়ী নিযুক্তি কৰলা হ'লে সেই বাৰ হাজাৰ কৰ্মচাৰী কাষকি বঞ্চিত হলে য' মানে দীৰ্ঘ বৰ্ষ ধৰিকি স্বাস্থ্যসেৱা যোগাই আছোঁ চৰকাৰ পক্ষেৰে কাম কৰি আছুন তাৰপিছত আজি সেনে ৰাজৰা ওলাই জিলাপালিডিম ৰ মেমোৰেণ্ডম দোবিপত্ৰ দে যদি